নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে মিডিয়া 18 স্টুডিও প্রগিতাশ্রী আরম্ভনিতে ব্রেকিং নিউজ প্রবঞ্চকে জাল পেলাইছে দিসপুর কলেজৰ প্রবঞ্চকৰ জালত পৰিছে দিসপুর কলেজৰ একাউণ্ট আৰু দিসপুর কলেজৰ একাউণ্টৰ পৰা 77 লাখ টকা হৰলুকি কৰিছে প্রবঞ্চকে একাউণ্টৰ পৰা প্রবঞ্চকে লুটি লৈ গৈছে এই 77 লাখ টকা ব্যাংক অফ বৰোদাত আছিল কলেজখনৰ একাউণ্ট আৰু তাৰ পৰা এই ধন হৰলুকি হৈছে ঘটনা সন্দৰ্ভত দিসপুর থানাত ইতিমধ্যে গুছৰ ৰুজু কৰিছে কলেজ কৰ্তৃপক্ষই হাহাকাৰ লাগিছে কলেজ কৰ্তৃপক্ষৰ মাজত যেতিয়া লোকে গম পায় খবরটো পোহৰ লৈ আহে এই মুহূৰ্তত জনাম দৰ্শকক এখন কলেজৰ একাউণ্টত চকু দিলে প্ৰবঞ্চকে ধন হৰকাই নিছে এলাপেছা নহয় 77 লাখ টকা হৰকাই নিছে কলেজ কৰ্তৃপক্ষ ইতিমধ্যে আৰক্ষী দ্বাৰস্থ হৈছে কলেজ কৰ্তৃপক্ষ ৰুজু কৰিছে এটা গুছৰ দিসপুর কলেজ 1980@gmail.com দিসপুর কলেজ 1979@gmail.com এই দুটা ইমেইল আইডি আৰু এই মুহূৰ্তত জনাম যে প্ৰবঞ্চকৰ জালত দিসপুর কলেজৰ একাউণ্টৰ পৰা 77 লাখ টকা হৰলুকি কৰিছে একাউণ্টৰ পৰা কোনে লুটি নিলে ইমান বৃহৎ পৰিমাণৰ ধনৰাশি সেয়া এই মুহূৰ্তত আৰক্ষীৰ বাবে যথেষ্ট প্ৰত্যাহ্বান হৈ পৰিছে এই প্ৰবঞ্চকক বিচাৰি উলিওৱাৰ ক্ষেত্ৰত একাউণ্টৰ পৰা ধন হৰলুকি হৈছে একাউণ্টৰ পৰা ধন ইফাল ইফাল হৈছে ধন নোহোৱা হৈছে আৰু এক লাখ দুই লাখ টকা নহয় এলাপেচা নহয় 77 লাখ টকা ইফাল সিফাল হৈছে বেংক অফ বৰোদাত আছিল এই কলেজখনৰ একাউণ্ট আৰু ঘটনা সন্দৰ্ভত দিসপুর থানাত ইতিমধ্যে দ্বাৰস্থ হৈছে গোচৰ ৰুজু কৰিছে কলেজ কৰ্তৃপক্ষৰ ৰুজু কৰিছে গোচৰটো ইদৰ আগদিনমান 2 তাৰিখ আমাৰ ডিটেক্ট হৈছে ইভিনিঙত মই খালি মেইল চাওঁ অফিচিয়েল মেইলটো চাওঁতে মই ধৰা পাই দেখি দিব লগালগ মই বেংক অফ বৰোদাত গৈছোঁ তেওঁলোকক কমপ্লেইন লজ কৰিছোঁ তাৰপিছতে মই এফ আই আৰ লজ কৰিছোঁ দিসপুর থানাত গৈ পেলাই মোৰ কণ্টিনিউছলি 2000 টকাও যদি তেওঁলোকে ৰিলিজ কৰিব লগা হয় মোলৈ ফোন কৰে এইবাৰ কোনো ফোনে কৰা নাই বহুত পুৰণা একাউণ্ট আমাৰ এইটো দিসপুর কলেজ প্ৰাইমেৰী একাউণ্ট আগতে মই কোৱা নাই কিন্তু জেনেৰেলি বেংকে পাৰ্মিশ্যনটো অবটেইন কৰি লয় প্ৰিন্সিপালক সুধি লয় বা আমাৰ একাউণ্টেণ্টক সুধি লয় সৰু এমাউণ্ট হওক ডাঙৰ এমাউণ্ট হওক একাউণ্টে চেক হওক বা আৰ টি জি এছ হওক যি কৰিবলৈ নহয় বেংকে যেতিয়ালৈকে পাৰ্মিশ্যন নাপায় তেতিয়ালৈকে পইচা ৰিলিজ নকৰে দেট ইজ এ ট্ৰেডিশ্যন সেই ট্ৰেডিশ্যনটো বেক কৰি ইমান যেতিয়ালৈকে পাৰ্মিশ্যন নাপায় কলেজৰ পৰা তেতিয়ালৈকে ধন ইফাল সিফাল নহয় 2000 টকাও নুলিয়ায় এই ধৰণৰ দাবী কৰিছে কলেজ কৰ্তৃপক্ষই কিন্তু কোনে চকু দিলে একাউণ্টত এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকাৰ সৈতে ভাস্কৰ কাক সন্দেহ কৰে কলেজ কৰ্তৃপক্ষই প্ৰথমে কওঁ গীতাশ্ৰী যিহেতু যিমানেই আচলতে ডিজিটেলাইজেশ্যন হৈছে সিমানেই প্ৰবঞ্চকৰ যি প্ৰবঞ্চনাৰ জাল সেয়া আচলতে ভয়াৱহ হৈ পৰিছে এই মুহূৰ্তত ইতিমধ্যে আমি বাতৰি বিক্ৰী কৰিছোঁ যে দিসপুর কলেজৰ একাউণ্টৰ পৰা 76 লাখ টকা হৰলুকি কৰা হৈছে কলিকতাৰ এটা এন জি অ'ৰ নামত এই ধন হৰলুকি কৰা হৈছে আৰু গোটেই ঘটনাটো আমি জানিম এই মুহূৰ্তত যিহেতু বিদ্যালয়খনৰ অধ্যক্ষ মহোদয় আছে মই তেওঁৰ কাষলৈ যাম আৰু এই ঘটনা সংঘটিত হৈছে বেংক অফ বৰোদাত যিহেতু বেংক অফ বৰোদাত একাউণ্ট আছিলে দিসপুর কলেজৰ আৰু সেই একাউণ্টৰ পৰা ইতিমধ্যে 76 লাখ টকা হৰলুকি হৈছে আৰু সেই হৰলুকি সেই ধন আচলতে যি কলিকতাৰ এটা যি এন জি অ' সেই এন জি অ'ৰ একাউণ্টত সোমোৱাৰ যি তথ্য সেই তথ্য লাভ কৰিছে মহাবিদ্যালয়খনৰ অধ্যক্ষৰ স্পষ্ট অভিযোগ যে এই সমগ্ৰ আচলতে যি ধন আত্মসাতৰ আচলতে সম্পূৰ্ণ বিফল বাসন্তৰ অভিযোগ তেওঁ আঙুলি টুৱাইছে বেংক কৰ্তৃপক্ষলৈ বেংক কৰ্তৃপক্ষৰ ভুলৰ বাবে বা বেংক কৰ্তৃপক্ষৰ জড়িত নহ'লে এনেধৰণৰ ধন হ'লকি নহয় বুলি তেওঁ ইতিমধ্যে অভিযোগ উত্থাপিত কৰিছে যি নহওক মই পোনে পোনে অধ্যক্ষ মহোদয়ৰ কাষলৈ যাম তেওঁৰ পৰা আমি পোনে পোনে ভাষ্য সংগ্ৰহ কৰিম আৰু আমি জানিম আচলতে কি হৈছিল কেনেদৰে সেই ঘটনা সংঘটিত হৈছিল কেনেদৰে সেই ঘটনা পোহৰলাইছিল সেয়া আমি জানিবলৈ চেষ্টা কৰিম কিন্তু যি নহওক গীতাশ্ৰী এই মুহূৰ্তত আমি এটা কথাই ক'ব লাগিব যে মই আকৌ কৈছোঁ যিহেতু যিমানেই ডিজিটেলাইজেশ্যন হৈছে সিমানেই আচলতে প্ৰবঞ্চকৰ যি প্ৰবঞ্চনাৰ জাল সেয়া অতি ভয়াৱহ হৈ পৰিছে আৰু ইতিমধ্যে আমি প্ৰতিদিনেই ন ন প্ৰবঞ্চনাৰ জাল আমি বাতৰি অধ্যক্ষ আছে অধ্যক্ষ মহোদয় অকণমান যদি সময় দিয়ে জানিবলৈ চেষ্টা কৰক ভাস্কৰ যিহেতু 77 লাখ টকা হৰলুকি হৈছে কিমান তাৰিখত এইটো আচলতে আমি কালি মোৰ বন্ধ থকা স্বত্বেও মই কলেজলৈ আহিছিলোঁ অহাৰ পিছত মই অফিচিয়েল মেইলটো যেতিয়া মই খুলি চাইছিলোঁ তেতিয়া দেখিছোঁ যে ৱেষ্ট বেংগলৰ এটা ইউনিয়ন বেংক অফ ইণ্ডিয়া আৰু আমাৰ লোকেল বেংক অফ বৰোদা দিসপুর ব্ৰাঞ্চৰ লগত কিছুমান কমিউনিকেশ্যন হৈছে ৰিগাৰ্ডিং ট্ৰান্সফাৰ অফ মানি এমাউণ্টিং ৰুপিজ 76 লাখ চামথিং সেইটো কাৰণে তেওঁলোকে ইউনিয়ন বেংকটোৱে পাৰ্টিটোক পে'মেণ্ট কৰাৰ আগতে তেওঁলোকে পাৰ্মিশ্যন অবটেইন কৰিব বিচাৰিছিলে আমাৰ বেংক অফ বৰোদাৰ পৰা
বেংক অফ বৰোদাই কোনো ধৰণৰ আমাৰ লগত কমিউনিকেশ্যন নকৰাকৈ দুই তাৰিখে এটা সময়ত বেলেগ এটা ফেক ইমেইলৰ পৰা অহা ইমেইল আইডিৰ ওপৰত ভিত্তি কৰি তেওঁলোকে সেই চেকখন ক্লিয়াৰ কৰিব, সেই আৰ টি জি এছ এমাউণ্টটো ক্লিয়াৰ কৰিবৰ কাৰণে ইউনিয়ন বেংক অফ বৰনগৰ ব্ৰাঞ্চ 40 পৰগনা ৱেষ্ট বেংগলৰ এটা ব্ৰাঞ্চক তেওঁলোকে ইনষ্ট্ৰাকশ্যন দি দিলে। যেতিয়া আৰ টি জি এছৰ কাৰণে আপোনালৈ এটা মেইল আহিব লাগে, আপোনালৈ মেইল একো নাই, একো অহা নাই, ফেক মেইলৰ পৰা নাই। মই ক'লো নহয় ফেক মেইলটো হ'ল দিছপুৰ কলেজ 1980@gmail.com, সেইটো ফেক মেইল। আৰু আমাৰ ইমেইল আইডিটো হ'ল দিছপুৰ কলেজ 1978@gmail.com। সেই ফেক ইমেইল আইডিৰ পৰা মেইল কৰি পেলাই কালি 2 তাৰিখে ইভিনিং ৰাতি সময়ত আমালৈ চি চি এটা কৰি দিছে, ৰাতি ট্ৰান্সফাৰ কৰাৰ অৰ্ডাৰ দিছে। ধন উলিয়াই যেতিয়া আপোনাৰ এমাউণ্ট যিকোনো এমাউণ্ট এনি এমাউণ্ট মোৰ দেন 2000 ৰুপিজ তেওঁলোকে অভাৰ টেলিফোন তেওঁলোকে হেৰি লয়, পাৰ্মিশ্যন লয়, একো জনোৱা নাই আমাক। এই ধনটো এতিয়া এন জি অ' এটালৈ গৈছে বুলি আমি গম পাইছোঁ। ইতিমধ্যে মই এফ আই আৰ লঞ্চ কৰিছোঁ দিছপুৰ থানাত আৰু লিগেল প্ৰচিডিঅ'ৰ ইতিমধ্যে আৰম্ভ হৈছে। ডেফিনেটলি যি দোষী আছে এই ক্ষেত্ৰত, যাৰ লেপচেছৰ কাৰণে, যাৰ নেগলিজেন্সৰ কাৰণে এই গোটেই কৰ্মটো হ'বলৈ পালে, এই সকলো মানুহৰ ওপৰতে ব্যৱস্থা নিশ্চয় আমাৰ কৰ্তৃপক্ষই ল'ব, পুলিচ কৰ্তৃপক্ষই ইতিমধ্যে আমি জনাম। মোৰ মনে মই যিমানটো মই ট্ৰেক কৰিছোঁ, মই গোটেই প্ৰচেছটো যেনেকৈ ট্ৰেক কৰিছোঁ তাৰ পৰা মই দেখা পাইছোঁ যে বেংক অফ বৰোদাৰ 100% ফল্ট আছে। দুই তাৰিখে মই মেইল চোৱাৰ পিছত, তাৰ আগত কোনো মেইল কমিউনিকেশ্যন তেওঁলোকে আমাক জনোৱা নাই। ধন্যবাদ থাকিল আছিল ভাস্কৰ, মেইল কমিউনিকেশ্যন হোৱা নাই, অৰ্থাৎ মেইল কমিউনিকেশ্যন যি হ'ব লাগিছিল 2000 টকাৰ ওপৰৰ কোনো টকাই আচলতে তেওঁলোকে সোধা হয় কলেজ কৰ্তৃপক্ষৰ পৰা এটা যাব লাগে যে হয় আমি এই ট্ৰানজেকশ্যনটো আমি কৰিবলৈ বিচাৰিছোঁ, কিন্তু এই ক্ষেত্ৰত তেনেকুৱা কোনো ধৰণৰ কাম কাজ নহ'ল। অৰ্থাৎ আৰু তেওঁ সন্দেহ কৰিছে যে বেংকৰ খেলি মেলি হ'ব পাৰে, তথাপিও যিহেতু এইবাৰ দেখা গৈছে যে যথেষ্ট চাইবাৰ অপৰাধীয়ে চকু ৰাখিছে, ধনৰ হেৰ ফেৰ হয়, এই ক্ষেত্ৰখিনি তেওঁলোকে কি ধৰণে চাওক, ইতিমধ্যে অধ্যক্ষ মহোদয়ে স্পষ্ট কথা বা তেওঁ আমাৰ আগত স্পষ্ট এটা কথাই কৈছে যে এয়া বেংক কৰ্তৃপক্ষৰ সম্পূৰ্ণ ভুল, আৰু বেংক কৰ্তৃপক্ষৰ ভুল অথবা ভূয়ে কৰ্তৃপক্ষৰ ইয়াত জড়িত থাকিবই লাগিব। কাৰণ পূৰ্বে যিহেতু তেওঁলোকে সেই বেংকটোৰ লগত এটা দীঘলীয়া সম্পৰ্ক আছে, পূৰ্বে যেতিয়া তেওঁলোকে সেই বেংকৰ পৰা সেই মহাবিদ্যালয়খনৰ ধন উলিয়াব লগা হয়, এটলিষ্ট 2000 টকা উলিয়াব লগা হ'লে তেওঁলোকে এটা মেইল দিয়ে বা টেলিফোন যোগে জনায়। কিন্তু আশ্চৰ্যজনক বিষয়টো যেতিয়া 74 লাখ টকা যেতিয়া সেই বেংকৰ একাউণ্টৰ পৰা, সেই কলেজৰ একাউণ্টৰ পৰা যেতিয়া অন্য এটা একাউণ্টলৈ ট্ৰেঞ্চফাৰ কৰা হৈছিল, কিন্তু সেই সময়ত কেৱল এটা মেইল দিছিল আৰু সেই মেইলটোৰ আচলতে অধ্যক্ষগৰাকীয়ে ইয়াৰ প্ৰত্যুত্তৰ দিয়া নাছিল বা সেই মেইলটো ৰিপ্লাই দিয়া নাছিলে, অন্য এটা মেইলৰ পৰা ৰিপ্লাই গৈছিলে। তাৰ পাছতো কিন্তু কোনো ধৰণৰ ভেৰিফিকেশ্যন নোকোৱাকৈ আচলতে সেই বেংক কৰ্তৃপক্ষ সেই ধন আচলতে সেই ৱেষ্ট বেংগলৰ সেই এন জি অ'ৰ একাউণ্টলৈ আচলতে ট্ৰেঞ্চফাৰ কৰি দিছিল। গতিকে তাত এটা স্পষ্ট কথা যে ইয়াত বেংক কৰ্তৃপক্ষ নিশ্চয় জড়িত হৈ আছে, ইতিমধ্যে আৰক্ষী থানাত গোচৰ দিছে। বেংকৰ ফালৰ পৰা কিবা প্ৰতিক্ৰিয়া দিছেনে ভাস্কৰ, বেংকৰ ফালৰ পৰা? নহয়, আমি সেই সম্পৰ্কে আমি অধ্যক্ষ মহোদয়ৰ পৰা অকণমান সময় লওঁ, আমি তেওঁৰ পৰা সেই কথাটো আমি জানিবলৈ চেষ্টা কৰিম। যিহেতু বেংক কৰ্তৃপক্ষক অৱগত কৰিছিলে তেওঁলোকৰ ফালৰ পৰা, তেওঁলোকে যেতিয়া গম পালে যে অৰিজিনেল চেকখন মোৰ তাত আহি গৈছে, তেওঁলোকে মোক কমিউনিকেট কৰিবলৈ যত্ন কৰি আছে। মই মোৰ কলেজৰ স্বাৰ্থৰ কথা জড়িত হৈ আছে, মই তেওঁলোকক কৈছোঁ যে মোৰ লাষ্ট পেনি যিমান পইচা মোৰ ট্ৰান্সফাৰ হৈ গৈছে, সিমান পইচা মোৰ একাউণ্টত ক্ৰেডিট নোহোৱালৈকে আমাৰ গোটেই আইনী প্ৰক্ৰিয়াটো চলি থাকিব। আৰু যদি তেওঁলোকে বেলেগ ধৰণৰ কিবা মোৰ পৰা ছাপোৰ্ট বিচাৰে, সেইটো ছাপোৰ্ট মই দিম তেওঁলোকক যদি কিবা দিব লগা হয়। কিন্তু যেতিয়ালৈকে গোটেই প্ৰচেছটো কমপ্লিট নহয়, আই ডেফিনেটলি মোৰ এটা আঙুলি তেওঁলোকৰ ওপৰত সদায় থাকিব। তেওঁলোকে কৰাৰ কাৰণেতো বাৰম্বাৰ মোক ফোন কৰি আছে, কালি ৰাতি দুবাৰ ফোন কৰিছে, এতিয়া মোৰ অফিচত ফোন কৰি আছে, মই ফোনটো তেওঁ ধৰা নাই। তেওঁলোকৰ মূল উদ্দেশ্যটো হ'ল মোৰ যিখন অৰিজিনেল চেক মোৰ হাতত পৰিলে, এই চেকখনৰ ফটোকপি তেওঁলোকক দিব লাগে, আৰু সেই ফটোকপি দিয়াৰ পিছত তেওঁলোকে গোটেই প্ৰক্ৰিয়াটো আৰম্ভ কৰিব। এখন চেক এটা ব্ৰাঞ্চে হাতেৰে চুলে গম পায় চেকখন জেনুইন হয় নে নহয়, ছিগনেচাৰ এটা মোৰ 7-8খন চেক সৰু সৰু এমাউণ্টৰ সদায় গৈ থাকে। এই গোটেই চেকবোৰৰ ক্লিয়াৰেন্সৰ কাৰণে হয় আমাৰ অফিচত ফোন কৰে নতুবা মোক ফোন কৰে। গতিকে ইমান এটা ট্ৰাবুলচাম এটা ছিষ্টেমৰ মাজেদি গোটেই প্ৰক্ৰিয়াটো চলি থাকে, গতিকে সেইটোৰ ওপৰত ইমান হেৰি থাকোঁতে, গোটেই মানে চেক গেট থাকোঁতে কেনেকৈ ইমান ডাঙৰ এমাউণ্টটো তেওঁলোকে ক্লিয়াৰেন্স কৰি দিলে। তেওঁলোকে মোক চেকখন এবাৰ দেখাব লাগিছিলে, মই চেকখন ভেৰিফাই কৰিলোঁহেঁতেন। গতিকে ডেফিনেটলি মই ভাবোঁ যে তাত কোনোবা এটা, হয়তো সকলো মানুহ জড়িত নহ'ব বেংক অফ বৰোদা, গোটেই মই
অৰ্গেনাইজেশ্যনটো মই দায়বদ্ধ কৰিব নোখোজোঁ। বেংকৰ ব্ৰাঞ্চৰ কোনোবা মানুহ, পাব্লিকৰ কোনোবা মানুহ হয়তো জড়িত থাকিব পাৰে, যিটো ইনভেষ্টিগেশ্যন প্ৰচেছৰ ভিতৰত সেইটো নিশ্চয় পোহৰলৈ আহিব। ধন্যবাদ থাকিল। পুনৰবাৰ মই গীতাশ্ৰী যিহেতু কৈছোঁ যে সেই একে প্ৰসংগ উত্থাপিত হৈছে, কাৰণ যদিহে আচলতে বেংক কৰ্তৃপক্ষৰ জড়িত নহয় এনেকুৱা ধৰণৰ কাৰ্য সম্ভৱ নহয়, কাৰণ ইতিমধ্যে বেংকৰ পৰা বাৰম্বাৰ আচলতে ফোন কৰি থকা হৈছে, কাৰণ তেওঁলোকেও বেংকলৈ আচলতে বা বেংক অধ্যক্ষগৰাকীও কথা যে যিহেতু যিখিনি ধন আচলতে ইতিমধ্যে সেই একাউণ্টৰ পৰা হলৈকে হৈছে সেই ধনখিনি ঘূৰাই দিব লাগিব নিশ্চয়কৈ, কাৰণ তেওঁলোকে যিহেতু এটা দীঘলীয়া এটা পৰিক্ৰমা আৰু সেই দীঘলীয়া দিনৰ অন্তত তেওঁলোকৰ একাউণ্টত সেই ধন জমা হৈছিলে। কিন্তু কথাটো হৈছে এনেদৰে আশ্চৰ্যজনকভাৱে এনেদৰে একাউণ্টৰ পৰা যি এটা কলিকতাৰ এটা এন জি অ'লৈ যি একাউণ্টখিনি ধনখিনি আচলতে হৰলুকি হ'ল তাৰ পাছত কিন্তু হয় ভাস্কৰ তেওঁ কথাখিনি খোলাখুলিকৈ কৈছে যে তেওঁৰ অভিযোগৰ আঙুলি কাৰ পিনে তেওঁ টোৱাবলৈ বিচাৰিছে, বেংক কৰ্তৃপক্ষ ক'ৰবাত জড়িত থাকিব পাৰে বুলি তেওঁৰ সন্দেহ আছে। আৰক্ষীৰ সৈতে কিবা কথা পাতিছিল নেকি আৰক্ষীৰ ফালৰ পৰা? যিহেতু অকণমান টকা নহয়, ইয়াত 76 লাখ টকাৰ কথা, 76 লাখ টকা লুট কৰিছে প্ৰবঞ্চকে আৰু কোনোবা কলকাতাত বহি থকা এন জি অ' এটালৈ টকাখিনি ট্ৰান্সফাৰ হৈছে। অৰ্থাৎ আৰক্ষীয়ে কিমান আচলতে গুৰুত্ব সহকাৰে লৈছে নিশ্চয়কৈ ল'ব, আৰু লগতে আৰক্ষীয়ে কিমান দূৰ কি কি সন্দেহ কৰে, আৰক্ষীয়ে কি ধৰণে চাইছে গোটেই বিষয়টো? নাই, আৰক্ষী যিহেতু যোৱাকালি আচলতে এজাহাৰ দিছিলে, তাৰপাছত তদন্ত প্ৰক্ৰিয়া আগবঢ়াইছে আৰু ইতিমধ্যে যিটো একাউণ্টলৈ সেই ধন পঠোৱা আছিলে সেই একাউণ্টটো বন্ধ কৰি দিয়া হৈছে, আৰু সেই একাউণ্টত যিখিনি ধন আছে সেই ধনখিনি আচলতে কলেজৰ একাউণ্টলৈ সেই ধনখিনি অনাৰ ব্যৱস্থা কৰি আছে। কিন্তু সমুদায় ধন আচলতে এই মুহূৰ্তত সেই একাউণ্টটোত নাই, যিহেতু 76 লাখ টকা ট্ৰেঞ্চফাৰ কৰা আছিল আৰু সেই একাউণ্টৰ পৰা অলৰেডি সেই আধা সংখ্যক ধন ইতিমধ্যে বেলেগ একাউণ্টলৈ ট্ৰেঞ্চফাৰ কৰা হৈছে। গতিকে সেই একাউণ্টটোত বন্ধ কৰি দিয়া হৈছে, তাৰ পৰা যিখিনি ধন আচলতে উদ্ধাৰ হ'ব সেই ধনখিনি কলেজৰ একাউণ্টত দিব বিচাৰিছে। কিন্তু কথাটো হৈছে কলেজত যিখিনি টকা 76 লাখ টকা যিহেতু আছিলে, গতিকে সেই সম্পূৰ্ণ ধন তেওঁলোকে বিচাৰিছে, গতিকে সেই ধন ঘূৰাই নোপোৱালৈ আচলতে তেওঁলোকে যি আইনী প্ৰক্ৰিয়া যি ব্যৱস্থা যিহেতু গ্ৰহণ কৰিছে, আইনে ব্যৱস্থা গ্ৰহণ কৰিব, তদন্ত প্ৰক্ৰিয়া যিহেতু চলাই নিছে, গতিকে আশা কৰিছে যে এই ঘটনাত জড়িত সকলো আচলতে ভাস্কৰ আমাক এইখিনি কথা আপুনি জনালে। দিছপুৰ কলেজৰ ঘটনা, দিছপুৰ কলেজত 76 লাখ টকা লুট কৰিছে প্ৰবঞ্চকে, বেংক অফ বৰোদাত তেওঁলোকৰ একাউণ্ট আছিল আৰু সেই একাউণ্টৰ পৰাই ধন হৰলুকি হৈছে। কলকাতাৰ এটা বেচৰকাৰী সংস্থালৈ এতিয়া সন্দেহৰ আঙুলি, সেই সংস্থাটোলৈ এন জি অ'টোলৈ টকাখিনি গৈছে, ট্ৰানজেকশ্যন হৈছে, আৰু জাতীয় কম্পিউটাৰ সাক্ষৰতা মিছন নামৰ এই সংস্থাটোলৈ সন্দেহৰ আঙুলি উঠিছে। সংস্থাটোৰ নামত ধনখিনি সোমোৱাৰ তথ্য লাভ কৰিছে দিছপুৰ কলেজে, আৰু গুৱাহাটীৰ দিছপুৰ শাখা পশ্চিমবংগৰ বৰনগৰ শাখালৈ ধনখিনি ট্ৰান্সফাৰ হৈছে, ইউনিয়ন বেংকলৈও ট্ৰান্সফাৰ হৈছে কিছু পৰিমাণে ধন, আৰু বেংক অফ বৰোদাত থকা একাউণ্টৰ পৰা ধন ট্ৰান্সফাৰৰ ঘটনা পোহৰলৈ আহিছে। 2 মে'ত পোহৰলৈ আহিছিল সমগ্ৰ ঘটনাটো, তাৰপিছতে যথেষ্ট প্ৰতিক্ৰিয়া, আৰু ঘটনাত বেংক অফ বৰোদাৰ কোনো কৰ্মচাৰী হয়তো জড়িত থাকিব পাৰে, বেলেগ এটা জিমেইল নম্বৰ আইডি এটা ব্যৱহাৰ কৰা হৈছিল তেনে এটা সন্দেহ কৰিছে। ইতিমধ্যে অধ্যক্ষগৰাকীয়ে গোটেইখিনি কথা খোলাখুলিকৈ কৈছে।